Hello guys, good morning. দেওবাৰৰ ৰাতিপুৱাতে ভিডিঅ' আৰম্ভ কৰিছোঁ। বাপেক যে শুই আছে, মই বোলো গাটো ধুই ঘৰটো সাৰি আজৰি হৈ লওঁ, কাৰণ কামটো আছে দেওবাৰ বুলি। আৰু সকলোকে স্বাগতম জনাইছোঁ অন্য এটি ভ্লগলৈ। আশা কৰোঁ ভ্লগটো চাই আপোনালোকৰ ভাল লাগিব। কি কৰিছা? এইটো ল'লাহি ৰাতিপুৱাই। আমি কালি ৰাতি এইবোৰ বনাইছিলোঁ ন। শুই উঠিয়ে বাৰাণ্ডা পাইছেহি, আৰু এইটো ৰাতিয়ে লাগিছিলে তাইক, যিটো নেকি শুকাবলৈ আৰু 6 ঘণ্টা 7 ঘণ্টা ৰাখিব লাগে। কেনেকৈ যে ধৈৰ্য ধৰিলে ৰাতিটো। এইটো নাই হোৱা যে, মই ভাঙো বুলি নাই ভাঙা ন। এইটো লোৱা, এইটো ভাঙিয়ে থাকিলে উলিয়াওঁতে। দেওবৰীয়া কাম উলিয়াইছোঁ। ককপিত হয় এইটো। ইয়াক ইয়াতে খুলি ল'ম। ককপিত এইটো জানা তাই। এইখিনি এতিয়া অলপ তিতি থাকিবলৈ দিওঁ, কাৰণ এইখিনি তিতিবলৈ যথেষ্ট টাইম লাগিব, আৰু চেপিবলৈতো আৰু সময় লাগিব। মম গান শুনিছা? শুনি থাকা দেই। বুজিছোঁ। খাই লওঁ, লগতে ককপিতখিনি কোমলালৈকে অকণমান চাফ চাফাইত লাগি যাওঁ, যিহেতুকে দেওবাৰ। প্ৰথমতে বিচনাখনেই চাফা কৰি লওঁ। বিচনাখন চাফা কৰিবলৈ মই ব্যৱহাৰ কৰিছোঁ এইটো আগাৰোৰ গ্ৰেণ্ড বেড ভেকুৱাম ক্লিনাৰ, যিটো নেকি 400 ৱাটছৰ মটৰত চলে, লগতে 12 kVA ছেকশ্যনৰ। এইটো হৈছে ইয়াৰ পাৱাৰ বাটন, আৰু ডাষ্ট টেংকটো এৰাবলৈ এইটো এৰ' বাটনটো ক্লিক কৰিলে হৈ গ'ল। আৰু ইয়াৰ ডাষ্ট টেংকটো হৈছে 350 ml। ইয়াক ঢাকনাখন অ'পেন কৰিবলৈ এইটো লক আনলক ডট কেইটা মিলাই ল'লেই হৈ যায়। এনেদৰে গোটেই পাৰ্টবোৰ আমি খুলি আঁতৰাব পাৰোঁ। আৰু একেধৰণেৰে গোটেইটো আকৌ ফিটিং কৰিবলৈ এয়া নটটো যে দিয়া আছে দুইফালে, সেইকেইটা মিলাই ল'লেই হৈ গ'ল। আৰু আনফালে একেবাৰে ওপৰত দিয়া আছে এইটো হেপা ফিল্টাৰ, যিয়ে নেকি ভিতৰত থকা লেতেৰাবোৰ বাহিৰলৈ ওলাই অহাত বাধা কৰে, ধুনীয়াকৈ ধৰি ৰাখে। আৰু লগাবলৈ পুনৰ লক আনলক বাটনকেইটা মিলাই ল'লেই হৈ গ'ল। ইয়াত থকা মেক্সিমাম লেভেললৈ যেতিয়া লেতেৰাখিনি পাবগৈ, তেতিয়া এইটো খালী কৰিব লাগিব। আনফালে ভেকুৱাম ক্লিনাৰটোৰ সন্মুখভাগ ভালকৈ দেখিবলৈ LED লাইট দিয়া আছে, আৰু দুয়োফালে দিয়া আছে ভেণ্টছ। ইয়াৰ হেণ্ডেলডালো বিৰাট ধুনীয়াকৈ ডিজাইন কৰা হৈছে, যাৰ বাবে ধৰি লৈ অগা পিছা কৰিবলৈও খুবেই সুবিধাজনক। ইয়াত থকা আল্ট্ৰা ষ্টেৰিলাইজেশ্যনে বিচনাত থকা বীজাণু, বেক্টেৰিয়া, ভাইৰাছ এই সকলোখিনি মাৰি শেষ কৰে। আনফালে এই চকাকেইটা যে দিয়া আছে, সেইকেইটাৰ বাবে এইটো আমি অগা পিছা কৰিবলৈও বিৰাটেই সুবিধাজনক হয়। এই বাটনটোৰ সহায়ত ভাইব্ৰেশ্যন মোড অফ অন কৰিব পাৰি। অন হ'লে এই পেজ শ্বটাৰ ভাইব্ৰেট হয়, যাৰ ফলত ধূলি যদি পিলো বা তুলিত বেছিকৈ থাকে, চাফা কৰিবলৈ সহজ হয়। আনফালে ইয়াৰ পাৱাৰ কেবলডালো যথেষ্ট দীঘল, যাৰ বাবে বিচনাখন ডাঙৰ হ'লেও এইটো ইউজ কৰিবলৈ সহজ হৈ পৰে। এই ভেকুৱাম ক্লিনাৰটোৰ সহায়ত আপুনি বেডশ্বীট, চোফা, পিলো কভাৰ, ব্লেংকেট, মেট্ৰেছেছ এইবোৰ চাফা কৰিব পাৰে। ড্ৰাই ভেকুইমিঙৰ লগতে আপুনি পাব UV ষ্টেৰিলাইজেশ্যন। বিচনাত যদি সৰু সুৰা কিবা কিবি পৰি থাকে শুকান, সেইবোৰ খুব ধুনীয়াকৈ আঁতৰি আহে। আৰু লগতে আপুনি পিলো কভাৰৰ ওপৰত এনেকৈ চাফা কৰিব পাৰে, বা কভাৰটো আঁতৰায়ো খুব ধুনীয়াকৈ চাফা কৰিব পাৰে। মই এতিয়া বেডশ্বীটখন আঁতৰাই লৈ মেট্ৰেছখন চাফা কৰিছোঁ। মোৰ এইটো বহুত বেছি প্ৰয়োজনীয় অনুভৱ হৈছে বৰ্তমান সময়ত, কাৰণ আমি তুলিখন দাঙিব নোৱাৰোঁ, যিহেতুকে এইখন বহুত বেছি ওজন হয়। সেইকাৰণে এইখন চাফা কৰিবলৈ এইটো খুবেই বেছি কামত আহে। আৰু চাওকচোন কিমান বেছি লেতেৰা এই ট্ৰেংকটোত জমা হৈছে। ভাবি আচৰিত লাগে, সাধাৰণতে লেতেৰাবোৰ আমি ধৰিবই নোৱাৰোঁ। আনফালে চোফাত পৰি থকা সৰু সৰু সেই লেতেৰাখিনি দেখিছেনে, কিমান ধুনীয়াকৈ আৰামত গুচি গৈছে। এই ভেকুৱাম ক্লিনাৰটো ইউজ কৰোঁতে মই দেখুওৱাৰ ধৰণেৰে লাহে লাহে মুভ কৰিব, তেতিয়া খুব সোনকালে গোটেইখিনি লেতেৰা ইয়াত আহি যাব। আনফালে কুশ্বনবোৰ চাফা কৰিবলৈও খুবেই বেছি সুবিধা হয়। ক্লিনিঙৰ ক্ষেত্ৰত এই এৰ' বাটনটো দবাই লৈ ট্ৰেংকটো আঁতৰাই লৈছোঁ, আৰু হেপা ফিল্টাৰটো আঁতৰাই দিছোঁ। চাওক কিমানবোৰ লেতেৰা জমা হৈ গৈছে। এইবোৰ মই এনেদৰে কাগজখনতে উলিয়াই লৈছোঁ। চাওকচোন কিমানবোৰ একেবাৰে মিহি জাবৰ। এইটো ধুব পাৰি 2-3 বাৰলৈকে, কিন্তু মই এতিয়া নুধো। সকলো সময়তে যে ধুব লাগিব তেনে নহয়। ভেকুৱাম ক্লিনাৰটো মই ধুনীয়াকৈ মচি চাফা কৰি ল'লোঁ। প্ৰত্যেকবাৰতে যে মচিব লাগিব তেনে নহয়। আনফালে হেপা ফিল্টাৰটো বাদ দি বাকী এই তিনিওটা ধুনীয়াকৈ ধুই চাফা কৰি ল'লোঁ, আৰু এইটো ব্ৰাছেৰে চাফা কৰি ল'লোঁ, আৰু পুনৰ গোটেইখিনি ৰেডি কৰি ৰাখি থৈ দিলোঁ। যদি আপোনাৰো এইটো কামত আহে যেন লাগিছে, প্ৰয়োজন বোধ কৰিছে, তেনেহ'লে লিংক ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাৰ পৰাই আপুনি অৰ্ডাৰ কৰি ল'ব পাৰিব।
এতিয়া আহি গ'লোঁ ওপৰলৈ কক'পিটখিনিও মেলিবলৈ আহিলোঁ আনফালে ওলকবিটো যিহেতুকে ফাটিছে এইটো বোলো খাই দিয়াই ভাল হ'ব কাৰণ ফাটি গ'লেগৈ সম্পূৰ্ণ খাবলৈও পৰা নাযাব যিহেতুকে নিজে কষ্ট কৰা খিচিৰি খাম আজি খিচিৰিতে দি দিব পৰা যাব এইফালে পিঠাগুড়িখিনি শুকুৱাইছোঁ আৰু এয়া জলফাই আৰু পাহৰি গ'ল হা নেলাগে এয়া মোৰ পাৰ্টনাৰ আহিছে আহিবই লাগিব ন আৰু মোক আহিছে হেল্প কৰিবলৈ কি কৰিলে চাব দেই কৰাখিনি দেখাবলৈ ৰৈ গ'ল এতিয়া আপোনালোকে লেতৰাখিনি দেখিব এয়া পুৰা নাৰিকল এয়া ৰুকি বাকলি এৰাই দিলে আৰু এইখিনিও আজি যিহেতুকে আমাৰ আছে বহুত কাম তেওঁ এতিয়া অফিচ যাব মানে তেওঁ কাম বন একো নাই মই সেইকাৰণে কামত লগাইছো ঘৰতো কৰি থৈ আহিছে কাম বন একোৱেই নাই ঘৰতো কৰি থৈ আহিছে আকৌ এতিয়া অফিচত যাব কাম বন একোৱেই নাই সেইকাৰণে মই কামত লগাইছো সেইকাৰণে মই এতিয়া কামত লগালো বেচেৰি এতিয়া আকৌ অফিচ যাবগে কামেই কাম তেখেতৰ কিন্তু তথাপিও মোক ইমানখিনি কাম কৰি দিলে আমি ষ্টল দিম ন আমি ষ্টল দিম কাইলৈ আহিব দেই সকলোৱে ভিডিঅ'টো কেতিয়া চাব বাৰু ভিডিঅ'টো চাগে কাইলৈ মানে চাব চাগে মানে 24 তাৰিখে আছে নহয় ষ্টল দিব লগা কুলফিৰ স্কুলত কুলফি আৰু তেওঁৰ ল'ৰা একেলগে পঢ়ে আৰু এতিয়া মোক বহুতখিনি হেল্প কৰি দিলে যাৰ কাৰণে থেংক ইউ নকওঁ থেংক ইউ ক'লে বেয়া পায় অ'কে চলো বাই বাই কাল মিলতে হে বাই আৰু মানুহজনে এইকেইটা টাব দি থৈ গ'ল লগতে ফুল এইকেইটা আনিলে 3টা টাব এটা আচলতে মই আনিব দিছিলোঁ ষ্ট্ৰবেৰী পুলি পায় নেকি বুলি কিন্তু নেপালে আৰু এতিয়া মই লাগি যাওঁ বাকী কামবোৰত কুলফিক স্কুলৰ পৰা লৈও আহিলোগে আৰু এয়া আহিছে ওচৰৰ মাইনী বা কুলফিৰ খেলিছে কোন মাইনী ঘৰৰ মৰিচা শাক ভাজি লওঁ আৰু এইফালে নাৰিকলখিনি ধুনীয়াকৈ ধুই মেলি ৰেডি কৰি থৈছোঁ ভাত পানী খাই বৈ আজৰি হ'লোঁ আনফালে মানুহজনো আহিলে ডিউটিৰ পৰা এতিয়া অলপ সহায় কৰি আছে মই আচাৰখিনি কৰোঁ বুলি এয়া ধনিয়া গুটি লৈছোঁ 3 চামুচ চব গুটি 2 চামুচ জিৰা 1.5 চামুচ লগতে বগা সৰিয়হ লৈছোঁ সেইখিনি পিছত ব্যৱহাৰ কৰিম খুলি মেলি ৰেডি কৰি থৈ দিওঁ মানুহজনে কিবা এটা দেখালে নাৰিকল মানে গুড়া কৰি আছে মিক্সিত ইমানটো গুড়া হ'লে হ'বনে সেয়া এই জলফাইখিনি কাটি দিছিলোঁ কালি সেইখিনি অলপ শুকাল বাৰু এইফালে মছলাখিনি অকণমান ভাজি ল'ম গোটা মছলাখিনি বহুত বেছি ভাজিব নালাগে অলপ গৰম হ'লেই হৈ যায় আৰু হ'বলৈ সময়ত মই সৰিয়হখিনি দি গেছটো অফ কৰি দিলোঁ দুবাৰমান লৰাই দিছোঁ আৰু সেনেকৈ কৰিলেই হৈ যাব এয়া দেখিছে ৰুকি আছিলে যে নাৰিকল উলিয়াই দিছে আৰু এইখিনি ভজা হৈ গ'ল এতিয়া নমাই ল'লোঁ আনফালে শুকান কেৰাহীটোতে মই জলকীয়াকেইটা দি থৈ দিছিলোঁ ঠাৰিখিনি আঁতৰাই ধুনীয়াকৈ ভাঙি লৈছোঁ মিঠাতেল দি দিছোঁ হিং দিছোঁ অলপ সাধাৰণতে মই ভোট জলকীয়া তেল বা জলকীয়া দি দিওঁ মিঠা আচাৰটোত মোৰ ভাল লাগে পাঁচফোৰণ দি এতিয়া জলকীয়াখিনি দি দিলোঁ যিহেতুকে কেঁচা জলকীয়া সেইকাৰণে তেলতে ভাজি লৈছোঁ আৰু জলফাইখিনিও দি লৈছোঁ মই জলফাই মিঠা আচাৰটো অকণমান নিজৰ পচন্দত বনাওঁ সকলোৰে বনোৱা পদ্ধতি বেলেগ বেলেগ বাৰু হালধি দি দিছোঁ অলপ মই একেবাৰে মিঠা হ'লে ভাল নাপাওঁ মিঠা জ্বলা নিমখীয়া টেঙা গোটেইকেইটা সোৱাদ থাকিলে মোৰ বেছি ভাল লাগে সোৱাদ অনুসৰি নিমখ লগতে কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিছোঁ ইয়াত যদি ভোট জলকীয়া বা ভোট জলকীয়াৰ তেল দিব পৰা যায় কেনেকুৱা মজা লাগে আৰু খুন্দি লোৱা মছলাখিনি দি দিছোঁ এয়া মই আগতে বনাই থোৱা আছিলে সেয়াও অলপ দি ল'লোঁ যিহেতুকে আগৰখিনি ইউজ কৰাটো বেছি ভাল হ'ব সেইকাৰণে আৰু ভালকৈ গোটেইখিনি লৰাই জুইটো অলপ কমাই ৰাখি ভাজি আছোঁ আৰু এতিয়া দি দিছোঁ গুড় যদি মিঠা বেছিকৈ খায় আপুনি গুড় বেছিকৈ ব্যৱহাৰ কৰিব পাৰে মই কিন্তু মিঠাটো ক'লোৱে আগতে যে নিমখীয়া আৰু জ্বলা সোৱাদটোও মই বিচাৰোঁ সেইকাৰণে মই নিজৰ সোৱাদ অনুসৰিয়ে গুড় ব্যৱহাৰ কৰিছোঁ কিন্তু বহুতেই মিঠাটো বেছিকৈ ভাল পায় সকলোৱে সোৱাদ যিহেতুকে ভাল লগা বেয়া লগাবোৰ বেলেগ বেলেগ এয়া মোৰ আচাৰ প্ৰায় হ'বলৈ হ'ল গেছ অফ কৰি দিলোঁ আৰু 2 চামুচ ভিনেগাৰ দি দিছোঁ ভিনেগাৰ নিদিলেও ধুনীয়া হৈ থাকে বাৰু এইটো আৰু ইটোৰ পিছত সিটো কামত লাগিয়ে আছোঁ এইখিনি নমাই থ'লোঁ ওটছ ব্ৰাউনি তাৰ কাৰণে ৰেডি কৰিছোঁ ইফালে মোৰ আহি গ'ল আৰু এগৰাকী হেল্পাৰ কাইলৈ কাৰণে ধৰিয়ে লৈছোঁ গাজৰৰ কেকৰ কাৰণে গাজৰ গুচাব লগাই দিছোঁ আনফালে নাৰিকলখিনি ভাজিলেই তেওঁ অভেন প্ৰিহিট হ'বলৈ দিছোঁ
এতিয়া দুয়োজনীয়ে পূৰা মুখ আৰু হাত সমানে চলাই আছোঁ কাৰণ কথা পাতি পাতি কাম কৰি থাকিলে সময়টো জল্দি গুচি যায়, কামখিনিও হৈ যায়। এইফালে মই এয়া ব্ৰনিৰ কাৰণে ধুনীয়াকৈ দি লৈছোঁ বস্তুখিনি ৰেডি কৰি, 2টা কৰিব লাগিব যিহেতুকে এটা যদি অলপ সোনকালে বহাই ল'ব পাৰোঁ সুবিধা হয়। ৰঙালাও গুটি আৰু কিবাকিবি দি লৈছোঁ আৰু তেওঁক মই কেকটোৰ কাৰণে বস্তুবোৰ ৰেডি কৰিব দিছোঁ। দৈ, ৰিফাইন তেল, চেনি এইখিনি গোটেইখিনি দি দিব দিছোঁ। বাকী ফেটা মেলাখিনি মই কৰিলোঁ বাৰু, গাজৰখিনিতো তেওঁ ৰুকিয়ে থ'লে সেইকাৰণে সুবিধাই হ'ল। গোটেই কামখিনি হৈ গৈছে প্ৰায়। এয়া জলফাই আচাৰৰ পেকেট বনাই ল'লোঁ, ৰশ্মিবায়ু অলপ কৰি থৈ গ'লগৈ। তাৰপিছত এইটো এটা ব্ৰাউনি, লগতে এইটো এটা, আনফালে এইটো হৈছে গাজৰৰ কেক। গাজৰৰ কেকটো খাই ইমানেই ভাল লাগিল মানে কাটাৰ পিছত আকৌ বিটৰ কেক এটাও বনালোঁ সেইকাৰণে। অ'কে, এতিয়া একদম লাষ্ট কাম কৰি আছোঁ। ইফালে চব বস্তু হৈ গ'ল, দেখাই দিয়া। বিটৰ কেক, লগতে ভিতৰত আছে গাজৰৰ কেক, এগলেছ হয় এইখিনি। আৰু ইয়াতে মই অ'টছৰ বনালোঁ কিবা, যিখিনি নেকি কণী ব্যৱহাৰ কৰিছোঁ বাৰু এইখিনিত। আৰু এয়া জলফাই আচাৰ আৰু এইফালে দেখাই দিয়া। এয়া হৈছে গিলাচত যে পিঠা বনাই যে ভাপত দিয়া পিঠা, সেইটো বনাম। এইখিনি ৰেডি কৰি থৈ দিছোঁ। এতিয়া বনাই থ'লে হয়তো পিঠাটো টান হৈ যাব পাৰে, সেইকাৰণে ৰাতিপুৱা বনাম সেইখিনি। কেৱল ৰেডি কৰি থৈ দিছোঁ কাৰণ ৰাতিপুৱা দৌৰা-দৌৰি হৈ যাব পাৰে। ইমানেই আছিলে আজি কাম, মানে বহুত কামেই আছিল কিন্তু এতিয়া শেষেই হৈ আহিলে কামবোৰ। বহুত মানে সহায় কৰা মানুহ পাই গ'লোঁ আমি কেইবাটাও। কেমেৰামেনো বহুত সহায় কৰিলে। ৰশ্মি বাও আহিলে, ৰাতিপুৱাটো অঞ্জনাও আহিছিলে, অঞ্জু আহিছিলে। মই তাইৰ নামটো সদায় উল্টা পুল্টা কৰোঁ। আৰু এতিয়া সিমানতে সামৰণি মাৰোঁ আজিৰ ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদি আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।